আইজনী মাকৰ গাত লেঠা বন্ধুটোৰ কথা ধনুক কাৰো জুৰিব নোৱাৰো আইজনী মাকৰ ল'ৰা এটা হ'লে ভাল হ'লে ধন খেতিয়কৰ ল'ৰাটোৱে হাত বৰ কোনো বস্তু ভাল বুলি আঁকোৱালি ল'লে আন সকলো বেয়া হৈ অস্তিত্ব আৰু অস্তিত্বহীনতাই ইটোৱে সিটোক সৃষ্টি কৰে হ্ৰস্ব আৰু দৈৰ্ঘ্যই পৰস্পৰৰ সীমা নিৰ্ধাৰণ কৰে ঈশ্বৰে একো নকৰে অথচ একো নকৰাকৈ তেওঁ সকলো ওখ আৰু চাপৰ ইটো সিটোৰ ওপৰত নিৰ্ভৰ কৰে আগ আৰু পিছ ইটোৱে সিটোক অনুকৰণ কৰে সেইবাবে ঈশ্বৰে একো নকৰাকৈ সকলো কৰে আৰু একো নোকোৱাকৈ জ্ঞান দিয়ে সকলো বস্তুকে তেওঁ আহিবলৈ দিয়ে অন্তৰ্হিত সকলো বস্তুকে যাবলৈ দিয়ে তেওঁৰ সকলো আছে কিন্তু অধিকাৰ সাব্যস্ত নকৰে কৰ্ম কৰে কিন্তু একো আশা নকৰে কৰ্ম সম্পাদন হ'লে তেওঁ পাহৰি যায় সেইবাবে সকলো সৰ্বকালৰ বাবে বৰ্তি থাকে এয়াই আছিল কবিতা ধন্যবাদ কবিতাবোৰ পঢ়ে মোৰ তিনিবাৰ সপোনত গজি উঠা কেঁচুৱা কবিতা এটা ভোকেৰ মনত ব্যস্ততাৰ দুপৰীয়া মৰি থাকে জন্ম নহওঁতেই কিছুমান কবিতা পঢ়ে বুকুৰ তেজবোৰ চিয়ানি হোৱাৰ আগতেই আধুনিক গীতবোৰে ৰক্ষা কৰে অনুভৱৰ কবিতা পঢ়ে বাতৰি কাকতৰ হালধীয়া পৃষ্ঠাত টেলিভিছনৰ নিচা আস্থালনত আৰু অহিত প্ৰকৃত উৰা বাতৰি বজাৰত বস্তুৰ দৰ বুলি কবিতা পঢ়ে ৰজাৰ কথা ৰজাৰ চলনা অন্ধ্ৰ চলাৰ ঠেলা হেঁচাত কবিতা পঢ়ে বুদ্ধৰ যেনেদৰে কৃষক মৰে গৰুৰ চাউল বজাৰ বীজবোৰ মৰে নামৰ যেনেদৰে ভগৱানৰ বিৰত ধৰ্ম মৰে ধৰ্মৰ বিৰত ভগৱান আগলৈ ভাই ভনী মৰে হাতে বৰ ভয়ত মগজু মৰে
বাজে চেষ্টা চলিবই গান বাজে চেষ্টা চলিবই গান এনেকৈ যিটো কবিতা পঢ়ে গ্ৰীষ্মকালৰ ৰুৱাই কবিতা চলে অস্ছে দিনৰ কবিতা চলায় পেটৰ বেমাৰী বজাৰ অসমীয়া মেলা পাওনা বজলোৱা বেবেৰুৱা বন্ধুনীয়া বজাৰলৈ কিনোতাকে বেচুৱা নহয় ইয়ে বজাৰত বন্ধুনীয়া চেতি কিনা বেচা কিমান যে দৰদাম কিনোতাই বেচুতাই কিনোতাক তুলি মাৰে বজাৰটো জ্বলাই বজাৰ বস্তু কুকুৰৰ বগা কৰি কাপোৰ ধুবলৈ সংসাৰৰ ফুলৰ বগা নিমখ চালৰ বাবে চাউলৰ মচমচীয়াকৈ ভাজিবৰ বাবে তেলৰ দুপৰ টুপে ওপৰলৈ উঠিবলৈ যত্নৰ বজাৰ ৰঙৰ বজাৰ বেলুনৰ বজাৰ তেজ ঘামৰ বজাৰ মনৰ বজাৰ অলপ বিনিয়োগত অলপ লাভ অধিক লাভৰ বজাৰ আমি বজাৰ স্বৰাজ্যৰ চৰকা ঘূৰোৱা আইদেউ ভাৰতৰ গড়কাধৰা মই সেৱাৰী কাৰিমৰ লিগিৰ সেৱাতেই নিমগন সুন্দৰৰ মই চিৰ সেৱাতেই অৰ্পিছো প্ৰাণ মন সেৱাৰ বাতৰি প্ৰতি ঘূৰি মনৰে গীত গাওঁ সেৱা সেৱাৰী নিৰ্মাণীলৈ নিজৰাত উৰি যাওঁ মই সেৱাৰী সেৱা সেৱালীৰে কৰি সুৰভিতে মোৰ সুন্দৰ বিয়া কৰি চুৰি বেগিতে চাই পাহি চিঙি চিঙি কেশৰে কেশৰে ৰেণু ফালি ফালি খাই গন্ধ কোষ বিচাৰি গৈও শেষৰ শেষ নাপায় মই সুৰভি মই সেৱাময় মই সত্যব্ৰতা মই সুচিদ্ৰতা অনিতা বিনিতা বজ্ৰমনেৰে মায়ামুখ কাটি গুলিৰ মই বুকু পাতি আই অসমীৰ গাঁৱৰ জীয়ৰী বুকুৰ তেজে বুৰঞ্জী বোলাই মই কনকলতা মই মুক্তিব্ৰতা মই মহাসতী অন্তৰত পূজপতি পশুপতিৰ অভিযান অত্যাচাৰ ৰুধি গছকি দমাও শত্ৰু দুৰ্জয় দুৰ্বিপাৰ যিনি পৰি যায় মুখ হৈ যায় অস্ত্ৰৰ এই নীলাজ জনৎকাৰ বিষাক্ত বিষধৰ মনৰ শিৰত খুট মাৰি মাৰি উফৰি পৰি কপি কপি থৰ থৰ স্বাৰ্থন্ধ বৰ্বৰ মই ময়তী ধুমুহাৰ শত আলোড়নে মহান ধাৰাৰ লক্ষ্য আঘাতে দুৱাৰে তলাবমতি নিতে স্নান কৰি অৰুণানুকত অচল অৰুন্ধতী অজয়া মই জয়মতী মই প্ৰকৃতি স্বৰূপা শ্যামলা বনৰাণী পূৰ্ব ভাৰতী মণি বিচিত্ৰ ৰূপা ৰঙা নীলা সেউজীয়া সুমথিয়া বেঙুনীয়া জীয়ৰৰ বহ্নি স্বৰূপা খনিকে খনিকে মই ৰূপতে ৰূপ ধাৰি ৰূপতে ৰূপ খালি ৰূপাপ্ৰভেদী মই জয় হৈ কাঞ্চন জংঘা দিক চক্ৰবালে যেনি কপালৰ জিলিকনি নিয়তি উলংঘা মই অমৃত সংঘা মই জননী কোলাত বহি ইয়াক পিজুক খাওঁ কবিমণি অপমানী বালিকা দেউতাৰ মৰমৰ নিজৰৰ পাৰে পাৰে নাচি বাগি ফুল হৈ সৰগৰ কলিকা কুমাৰী দুলুৰি মই চান্দিনা কম্পিতা অক্ষতা সঁচাকিতা ফুলুৰে নুফুলকৈ প্ৰকাশনে ৰৈ থকা সমতত যৌৱন কলিকা পূৰ্ণমী কাষামণি বিনিময় ধৰা যৌৱন ৰূপা বিভিন্ন অংগৰাগে শৃংগাৰ প্ৰসাদন সজ্জা বিভূতি বিভূষিতা অলংকৃতময় ৰতিৰূপা ৰস ৰূপ অনবজা প্ৰণয় কুহ মায়া ছায়া বিস্তাৰী জংঘন মন্ত্ৰ পুকাৰী জিলমি ওৰণিৰে গুলপীয়া গাল ঢাকি চুমনি নুচুমুকৈ বিভিন্ন লজ্জা পতক্ষ হানিময়ী শিয়ৰাও প্ৰণয়ীৰ অস্থিমজ্জা স্থলিত ললিত স্থিত প্ৰজ্ঞ জিতেন্দ্ৰিয় ত্ৰিভুৱন যৌৱন সমজ্জা মই ভাৰ্যা মই মৃদুকাখিনি লৌৰ কোমলীয়া
লাৱনী দেহাৰে মোৰ ৰচি দিওঁ নন্দন বনফুল সজ্জা চিত্ৰলেখা মই চিত্ৰলেখিকা কোমলৰ কোমলীয়া বালিকা বৰ্ণচন্দ্ৰকুৰ বালিকা কণ্ঠৰ সুৰাৱলী সকলো বিলাই মই হওঁ চিৰলিপ্তা সুন্দৰ পুঁজি কৰোঁ নৱনৱ ঘূৰিলে হওঁ অভিষিক্তা ঘূৰি ঘূৰি দিক্তা ঘূৰি ঘূৰি দিক্তা উষাৰ হাঁহিতে উন্মেষী নিজৰ সৌন্দৰ্য মই নিজেই বিচাৰি যাওঁ সোণৰ সন্ধিয়ালৈ তৰংগলি লালিত মংগলৰ লাখি জংকিতা মংগল নিকিংকিনি ৰুলে গুঞ্জৰি মুঞ্জৰি ৰুণুক ঝুনুক ঝুনবুলে জংকৃত চৰণে কোৰ দিগন্ত ধন্তাৰ মুখৰিত ললিত ললিত মধু বিজুলি তাই দিগম্বৰ নাচে নাচে ঘূৰ বাবা আকাশে পৃথিৱী নাচে ত্ৰিভুৱনমালা যৌন বেলি দীপাৱলী মালা মই অমৃত চন্দা মুক্ত প্ৰপাত সমা অলকানন্দা ভাঙি দিওঁ আত্মাৰ অলক বিলক মোহতন্ত্ৰা মই মূৰ্ছনা উত্তৰ মন্ত্ৰা মই উষা অমলা ধবলা উদ্ভাসী পূৰ্বাচল মই সকুলা আলোক কমল সৰৰূহ শতদল অনাঘ্ৰাতময় আলোক সুৰভি জ্যোতিৰ্ভুক্তই দন্ধুমি মন্ত্ৰ বজাই যাওঁ সন্ধ্যা ললিতা কান্তাৰ দৰে যমুনা গংগা ত্ৰিবেণীৰ ধাৰে উচ্চল জল উচ্চ উচৰি বিয়পি মই আকাশ ধোৱাই বৈ যাম মই পৃথিৱী খুৱাই নাচি যাম মই খলক লগাই বাৰিষাৰ নৈ বিয়া কৰি হৈ বিমোহন মই আলোকৰ নৱধল জ্যোতিৰ কাজল মই নৱজগতৰ ময়েই জ্যোতিকা ক্ষুদ্ৰকণক কিৰণ মালিকা কল্যাণী মই মহাকল্যাণৰ ময়েই স্বস্তিকা দেখে দেখে যাম সাগৰে নগৰে অন্তৰে প্ৰান্তৰে গাঁৱে ঘৰে যাম কুটিৰে ভুৱনে তিনি ভুৱনৰ হৃদয়ে হৃদয়ে মন্দিৰ মন্দিৰ মই জনাম অগ্নিবাতি মহাবৰিহাৰ জ্যোতি সম্ভুতা মই স্বৰ্গজ্যোতি মই ভ্ৰান্তিৰ ধ্ৰুৱজ্যোতি নৱজীৱনৰ নৱ আলোকৰ অগ্নি অমৃত জাৰি মোৰ গৰ্ভতে আহিঠি দিয়ে মহাপ্ৰতিভাৰ প্ৰচণ্ড অংকুমাৰী কক্ষটো মোৰ সৰিছে ইন্দ্ৰ মহাজ্ঞানেন্দ্ৰ তাৰকা চন্দ্ৰজ্যোতিষ্কৰ কমলা প্ৰভাতী কিৰণকৰ সুৰধুনী অগ্ৰগামিনী মই অগ্ৰপৰা মোৰ অন্তৰ যায় জ্বলি বন্ধন যায় খুলি কোনে প্ৰতিভা কৰিলি মুকলি প্ৰাণ কৰে আকুলি বিকুলি কোন তই নৱৰবি প্ৰাগজ্যোতিষৰ কবি শ্বেতবিনা চমকাৰী গায়ত্ৰী ওংকাৰী আনি দিলি প্ৰাণলৈ মহাজাগৰণ গৰ্ভবেদী মোৰ নীতি শিহৰণ জাগিলো ভাঙি চিঙি গোহাৰি বিৰাৰী মই শতাব্দী শক্তিৰ হীৰা আৱৰণ মোৰ এই লগতে যাক অযুত নিযুত জন আজি উঠি ভক্তি মগন নৱ আলোকৰ টানে গন্ধে বৰ্ণে গানে আজি মোৰ নাৰীৰ বোধন যাক আজি অসমৰ আকাশ অৱনী যাক আজি অসমৰ গাভৰ ভুৱনী যাক আজি পূৰ্ব ধৰিত্ৰী যাক আজি অসমা বিদুষীবালা লীলাৱতী খনা জনা মৈত্ৰী যাক শৈলমালা যাক পৰ্বতীয়মালা যাক ভৈৰৱৰ সন্ধান আহা তুমি স্বৰ্ণধ্বজ অসমীয়া নবীন জোৱাৰ Kura Namo Bhaya Ravi Momo Kura Kogu Mojene Rodo Pita Homo Homo Kura Namo Bhaya Ravi
Oh,